আয়ো দেহি আমাৰ মহাৰাণী ভাগৰ খনচা আয়ো দেহি তোক মই বাচনকেইটাহে ধুবলৈ দিছিলোঁ সেইকেইটা ধুই তোৰ মন ভকৰে মাহী এজনীয়ে যে ৰাতিপুৱাৰ পৰা কিলোকে কৰি থাকোঁ সেইবোৰ কি হা মোৰ কামবোৰ কাম নহয় বাপেকৰ মনত তাইক কৰিবলৈ দিলোঁ সেইখন কাম কৰিব নোৱাৰে বাচনকেইটা ধুই দি ভাগৰ চা আজি কিন্তু তই হাৰি নাযাবি কৈ থৈছোঁ বাপেৰো নাই আজি ৰক্ষা কৰিবলৈ বাপেৰ থাকিলেতো একো এটা কাম কৰিবলৈ দিব নোৱাৰোৱেই আৰু নাথাকিলে কৰিবলৈ দিওঁ তাই সেইকেইটা কামো ভালকৈ কৰিব নোৱাৰে বাচনকেইটা ধুই ভাগৰ কাপোৰবোৰ কেতিয়া ধুবি হা তাই কাপোৰবোৰ কেতিয়া ধুবি সেইবোৰ কেতিয়া শুকাব নে ৰ'দটো তোৰ কাৰণে ৰৈ থাকিব ভাত কালি পেলে বনাবলৈ আছেই বাপেৰ এটা পথাৰৰ পৰা আহি ভাতে বুলিহে চিঞৰিব হা মাহীৰ এজনীহে কালি খাব তই খালি নেকি কালি হা কাপোৰ ধুই ভালে ভাত বনাই নাইবা তোক কাজি মই ভাতটো খুৱাম কৈ থলো কিন্তু গালি পাৰিছা কিয় মাহী তুমি কোৱাৰ দৰে মইতো সকলো কাম কৰিছো ন ৰাতিপুৱাৰ পৰা তুমি কোৱাৰ দৰে সকলো কাম কৰিছো আৰু মোক কাম কৰিব নিদিয়ে দেউতাইহে তাত মোৰ দুখ ক'ত মাহী তুমি মোক ইমান কিয় গালি পাৰা তুমি ভাইটিক কৰা মৰমৰ দৰে মোৰোতো তোমাৰ মৰম পাবলৈ মন যায় তুমিতো মোক অলপমান মৰম কৰিব পাৰা ন তুমি বোৰ মাহিমা বুলি মোক কিয় ইমান গালি পাৰি থাকিব লাগে মাৰ মৰম ইমান কণটো তুমি মোক দিব পাৰা ন মাহে মই ইমান দুৰ্ভগীয়াৰে এতিয়া মোৰ খাবলৈ আহিছা হা এতিয়া বহি থাকিবি কামকেইটা কৰিবি কি হা তই বাপেৰ নাই নহয় আজি চব কাম কৰিব লাগিব কৈ দিছো নহ'লে কিন্তু তোক মই আজি ভাত নোখোৱাওঁ মহাৰাণী হৈ খাবলৈ লাগে তাইক তোৰ নামতে চব মোৰ সুখ শান্তি শেষ হৈছে যিপা এটা ল'ৰা আছে সিও বাপেকৰ মৰম নাপায় অকল তোৰ কাৰণে মইনা চৰাইটোক উৰি যাবলৈকে নিদিয়ে ঘৰতে বন্দী কৰি ৰাখিছে সেইটো নিদিয়ালৈকে মোৰ সুখ শান্তি একোৱেই নহ'ব মাহী আৰু মই তোমাৰো মনে খাওঁ তুমি মোক গালি পাৰি নাথাকিবা মই তোমাৰ সকলো কথা শুনিম সকলো কথা শুনিম